আমি স্যার বৰখলা কনস্টিটিউয়েন্সি হেৰি 122 নম্বৰ ছাত্ৰপ্ৰতি জিপি পৰাইছে আমাৰ এই প্ৰবলেমটো মানে বৰ্ষৰ মানে এটা ভাঙি লৈ গৈছে আমি স্যার বৰখলা কনস্টিটিউয়েন্সি হেৰি 122 নম্বৰ ছাত্ৰপ্ৰতি জিপি পৰাইছে আমাৰ এই প্ৰবলেমটো মানে বৰ্ষৰ মানে এটা ভাঙি লৈ গৈছে আমি স্যার বৰখলা কনস্টিটিউয়েন্সি হেৰি 122 নম্বৰ ছাত্ৰপ্ৰতি জিপি পৰাইছে আমাৰ এই প্ৰবলেমটো মানে বৰ্ষৰ মানে এটা ভাঙি লৈ গৈছে আমি স্যার বৰখলা কনস্টিটিউয়েন্সি হেৰি 122 নম্বৰ ছাত্ৰপ্ৰতি জিপি পৰাইছে আমাৰ এই প্ৰবলেমটো মানে বৰ্ষৰ মানে এটা ভাঙি লৈ গৈছে আমি স্যার বৰখলা কনস্টিটিউয়েন্সি হেৰি 122 নম্বৰ ছাত্ৰপ্ৰতি জিপি পৰাইছে আমাৰ এই প্ৰবলেমটো মানে বৰ্ষৰ মানে এটা ভাঙি লৈ গৈছে আমি স্যার বৰখলা কনস্টিটিউয়েন্সি হেৰি 122 নম্বৰ ছাত্ৰপ্ৰতি জিপি পৰাইছে আমাৰ এই প্ৰবলেমটো মানে বৰ্ষৰ মানে এটা ভাঙি লৈ গৈছে আমি স্যার বৰখলা কনস্টিটিউয়েন্সি হেৰি 122 নম্বৰ ছাত্ৰপ্ৰতি জিপি পৰাইছে আমাৰ এই প্ৰবলেমটো মানে বৰ্ষৰ মানে এটা ভাঙি লৈ গৈছে